এক নম্বৰ কুৱেশ্যন অসমৰ পুৰণি নাম কি অসমৰ পুৰণি নাম হ'ল প্ৰাগজ্যোতিষপুৰ লাচিত দিৱস কোন তাৰিখে পালন কৰে চৌবিছ নৱেম্বৰত লাচিত দিৱস পালন কৰে অসম দিৱস কোন তাৰিখে পালন কৰা হয় দুই ডিচেম্বৰ তাৰিখে অসম দিৱস পালন কৰা হয় অৰ্থাৎ চুকাফা দিৱস বুলিও কোৱা হয় এই অসম দিৱস তাৰিখটো কোনে অসমত প্ৰথম ধান খেতি কৰিছিল বড়োসকলে অসমত প্ৰথম ধান খেতি কৰিছিল এনেকুৱা ধৰণৰ কুৱেশ্যন পৰীক্ষাটো অহা প্ৰায় দেখা যায় ভূপেন হাজৰিকা কোন তাৰিখে ঢুকাইছিল ভূপেন হাজৰিকা পাঁচ নৱেম্বৰ তাৰিখে ঢুকাইছিল ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে ধন্যবাদ